হ্যালো, হাই, নতুন চেনেললৈ স্বাগত। নতুন ইউটিউব চেনেলতো মই খুলিছোঁ, আপোনালোকে চাব, কেনে লাগে কমেন্ট কৰিব। নতুন কৰি আৰম্ভ কৰিছোঁ মই চেনেলটো। এখন মোৰ দোকান আৰু এইফালেও আছে এই দুখন দোকান। এইটোত আছে পচপাতৰ বনোৱা মেচিন, আৰু এইটোত আছে পচপাতৰ মানে ৰ মেটেৰিয়েলছবিলাক থৈছোঁ। এখন দোকান কিংকে থাকে। এই চাওক, ক'ত গেলি তই? কি কি হ'ল এইটো? ক'ত তই? দেখাই নাপাও। এইটো ভাগি আজি আহিছে। আৰু এখন মোৰ ছাগালৰ ফাৰ্ম, দে চানাটো দেখাই দি। দেখাই দিছা? আৰু ক'ত গাল বাকীকেইটা ছাগাল? হে, ওলাই গৈছে আৰু দুটা, ওলাই গৈছে দুটা। তো ছাগালৰ ফাৰ্ম এখন। আজি মই আপোনালোকক দেখুৱাম মেইন কথা মোৰ ঘৰটো। এখন গাড়ী, এখন কি ভোজ পাতৰ মানে ফেৰি চেৰি কৰে, এখন চাইকেলখন, আৰু এইটো ধুইছি মোৰ মেইন মানে বস্তুবিলাক থাকে আৰু। ভোজপাত বনোৱা মেচিন, আৰু এইটো হৈছে ইণ্টাৰেষ্টিং, এইটো হৈছে জুচ, মানে এইটো জুচ ভোজপাত বনোৱা মেচিন। এইটো মই আৰু আপোনালোকক ভিডিঅ'কেইটা এক্সট্ৰা এক্সট্ৰা কৰি মানে বনোৱাই পিছত দেখুৱাই দিম। আৰু আজি নতুন মানে ইমান মানে ঠিক হোৱা নাই ভিডিঅ'টো, বাৰু পিছত মই আপোনালোকক দেখুৱাই দিম। হ'ব, এইবিলাক তই লাগি লাইট ঠিক পে নালাগে। দাঁড়ি আছা নেকি? মই আজি মানে আপোনালোকৰ কাৰণে চিম্পুলটো মানে দেখুৱাইছোঁ আৰু। জাষ্ট এতিয়া মই আপোনালোকক দেখুৱাম। এইটো মোৰ মানে ছাগল থোৱা ঘৰটো। আৰু এইটো গলি ঘৰ, এইটো নতুন পোৱালি, আৰু এটা গৰু। এখন হৈছে মোৰ সৰু কৰি ফাৰ্ম। তোৰ গলি ঘৰটোতো দেখালো মই আপোনালোকক। এইটো জাষ্ট মানে আজি নতুন, মই ইমান তাৰমানে ভাল কৰি মানে আপোনাৰ লগত কথা পাতিব পৰা নাই। মানে এইটো কথাটো হৈছে কি কি বুলি কওঁ, মানে মোৰো ইমান ঠিক মানে আজি হোৱা নাই আৰু, ঠিক মানে ঠিক কৰি দেখুৱাব পৰা নাই আপোনালোকক। মই মানে কি কৰিম, বেলেগ বেলেগ কৰি দেখুৱাই দিম একদিন। ভোজপাতৰ মেচিন আছে কেনেকৰি বনায়, জুচ আছে কেনেকৰি বনায়, আৰু এখন গৰুৰ ফাৰ্ম, ছাগলৰ ফাৰ্ম। মানে মই কিন্তু অকলে নহয়, মোৰ ভাইটি একজনো আছে আৰু, সিও মানে চায়, চোৱা চিতা কৰে, মায়েও চায়, আৰু এইটো ভাগিন আজি আহিছে। তই কিবা কবি কিয়া কওঁ? তে হ'ব, আজি প্ৰথম বেছি দীঘলীয়া ভিডিঅ'টো নকৰোঁ, পিছলৈ আপোনালোকক ভাল ভাল ভিডিঅ' দিয়াৰ কাৰণে চেষ্টা কৰিম। আৰু মই এটা আপোনালোকৰ কথা কওঁ, মই যিহ মানে মই ভিডিঅ'টো আচলতে দিম বুলি ভাবিছোঁ কি, এই ধৰক নতুন মানে যোনখিনি মানে আৰু ল'ৰা নতুন কৰি বিজনেছ আৰম্ভ কৰিম বুলি ভাবে, তাহাঁতক মানে মই এই বস্তুটো মানে যাতে অলপ মানে কি
শিকি লয় আৰু, তাৰে ওপৰত মই ভিডিঅ'খিনি বনাওঁ, আপোনালোকে চাব। আজি নতুন ৰা কৈ আছোঁ, আজি নতুন ইমান মানে ঠিক হোৱা নাই আৰু ভিডিঅ'খিনি, তাও বাৰু চাই ল'ব, ঠিক আছে বাৰু, কাৰো আৰু লাগাল বাৰু।